हेलो पेशाब हेलो मैं पिके कल डॉक्टर पिके मैं कौन कि ইমান চিন্তা কৰিবলগীয়া একো নাই। এই কোভিডটো মানে কৰোণাটো ইমান চিন্তা কৰিবলগীয়া বিষয় নহয় দেই, ইমান ভয় খাব নালাগে। আপুনি এটা কাম কৰক, আপোনাৰ ধৰক এই ইয়াৰ পৰা প্ৰতিকাৰ পাবৰ কাৰণে যিকেইটা চৰকাৰে নিয়ম বান্ধি দিছে সেই নিয়মকেইটা আপুনি ফ'ল' কৰক, ইমান চিন্তা কৰিব নালাগে। হয় হয় হয়, নিয়ম মানে এইটো এনেকুৱা ধৰণৰ, আপুনি তাৰ পৰা প্ৰতিকাৰ পাবলৈ হ'লে আপুনি কাণ দুখন প্ৰথম মানে ভালে ৰাখিব লাগিব। কাণ দুখন যদি আপুনি ভালকে যত্নকে ৰাখে তেতিয়া আপুনি কৰোণাৰ পৰা চিন্তা কৰিব নালাগে। হয় না না না, সেইটো নহয় সেইটো নহয় দাদা, এই নহয় মোৰ কথাটো শুনক আপুনি, নহয় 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 কাণত কাণতে কাণতে আছে, মেইন বেমাৰটো কাণত আছে, কৰোণাৰ প্ৰথম বেমাৰটো হৈছে কাণত, বুজিছে নাই? আপুনি কাণ দুখন ভালে ৰাখক, কাণ দুখন ভালে ৰাখিলে আপুনি কৰোণাৰ পৰা বাচি থাকিব পাৰিব। নাই আপুনি বুজা নাই কথাটো, চাওক আপুনি কাণ দুখন যদি ভালে নাৰাখে আপুনি মাস্কখন ক'ত লগাব কওক? সেইটোৱে, আপুনি কাণৰ এই মাস্কত ফিটা দুডাল লগাবলৈ কাণখন লাগিব, গতিকে কাণখন ভালে ৰাখিলে আপুনি মাস্কখন পিন্ধিব পাৰিব, আৰু মাস্কখন পিন্ধিলেহে আপোনাৰ সেই কৰোণাৰ প্ৰতিশোধ হ'ব। হ'ব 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 হ'ব। তাৰমানে কি হৈছে, এইটো মই ভয় খোৱাৰ কথা নহয়, এই ডক্টৰ হওক পেচেণ্ট হওক, তাৰমানে এই হেৰিটো বেলেগ, সময়টো বেলেগ যে
No.